তোমাক ফসাইছে নেকি নে কি তুমি কি কৰা তুমি বিয়া না পাতো বুলি কৈছিলা বলে এ ঠগিলা নে কি হল তুমি বিয়া না পাতো বুলি কৈছিলা সব সব অনুষ্কা শইকীয়াৰ হত্যাকাণ্ডৰ পৰা ৰেহাই পালে প্ৰেমিক ৰাহুল শইকীয়াই বুধবাৰে দিনজোৰা জেৰাৰ অন্তত দিশপুৰ থানাৰ পৰা প্ৰেমিক ৰাহুল শইকীয়াক যাবলৈ দিলে আৰক্ষীয়ে ৰাহুলক কেইবা ঘণ্টাজোৰা সোধা পোছাৰ অন্তত নিৰ্দোষী বুলি প্ৰমাণ পোৱাত ৰাহুলক যাবলৈ দিয়ে দিশপুৰ আৰক্ষীয়ে দেওবাৰে সংঘটিত হৈছিল চাঞ্চল্যকৰ ঘটনা হেঙেৰাবাৰীৰ অমৃত উদ্যানৰ সন্মুখত থকা নিজৰ ভাড়াঘৰত উদ্ধাৰ হৈছিল অনুষ্কা শইকীয়া নামৰ ধেমাজিৰ যুৱতীগৰাকীৰ মৃতদেহ চিপলোৱা অৱস্থাত অনুষ্কা শইকীয়াৰ মৃতদেহ উদ্ধাৰ হৈছিল আৰু এই ঘটনাত ভাড়াঘৰৰ মালিক ৰমেশ ভৰালী আৰু কাম কৰা মহিলা জুনু বৰাকো জেৰা কৰিছিল দিশপুৰ আৰক্ষীয়ে প্ৰথম অৱস্থাত এয়া আত্মহত্যাৰ ঘটনা বুলি ভবা হৈছিল যদিও সন্দেহৰ আৱৰ্তত আছিল ভাড়াঘৰৰ মালিক ৰমেশ ভৰালী আৰু বন কৰা মহিলা জুনু বৰা তেওঁলোকক সোধা পোছাৰ অন্তত যাবলৈ দিছিল দিশপুৰ আৰক্ষীয়ে আৰু ইয়াৰ পিছতেই প্ৰেমিক ৰাহুল শইকীয়াক তলব কৰিছিল দিশপুৰ আৰক্ষীয়ে ৰাহুল শইকীয়াৰ মোবাইল পৰীক্ষা কৰাৰ লগতে বহু ঘণ্টা ধৰি তেওঁক জেৰা চলোৱা হৈছিল শনিবাৰে নিশা 10:38 প্ৰেমিক ৰাহুল শইকীয়াক এটা মেছেজ দিছিল অনুষ্কা শইকীয়াই আৰু তাত লিখা আছিল মোক আৰু তুমি নোপোৱা কিন্তু প্ৰেমিক ৰাহুল শইকীয়াই মেছেজটো চোৱাৰ পূৰ্বেই মৃত্যু ঘটিছিল অনুষ্কা শইকীয়াৰ আৰক্ষীয়ে সন্দেহ কৰিছে যে নিশাৰ ভাগতেই আত্মহত্যা কৰিছিল অনুষ্কা শইকীয়াই ইফালে মাতৃৰ অভিযোগ আছিল যে ভাড়াঘৰৰ মালিক আৰু বন কৰা মহিলা জড়িত থাকিব পাৰে অনুষ্কা শইকীয়াৰ মৃত্যুত কিন্তু একেটা সময়তে প্ৰেমিক ৰাহুল শইকীয়াক ক্লিন চিট দিছিল অনুষ্কা শইকীয়াৰ মাতৃয়ে তেওঁলোকে জানিছিল সম্পৰ্কৰ কথা আৰু দুয়োখন ঘৰৰ পৰাই মানি লোৱা হৈছিল ৰাহুল শইকীয়া আৰু অনুষ্কা শইকীয়াৰ সম্পৰ্ক আৰক্ষীয়ে যি তদন্ত কৰিছে সেই তদন্তপথ সত্যতা প্ৰকাশ হ'ব লাগে তাত যাতে মোৰ বিশ্বাস আছে আৰক্ষীৰ ওপৰত বিশ্বাস আছে ফৰেনচিকত গৈছে পষ্টমৰ্টেম ৰিপৰ্ট গোটেইখিনি ওপৰত মই বহুত বিশ্বাসেই মানে ৰখি আছোঁ যে তাইৰ ৰিপৰ্টটো যাতে শুদ্ধমতে আহে আৰু আমি যিখিনি সন্দেহ কৰিছিলোঁ সেই সন্দেহৰ আৱৰ্তত তিনিজন মানুহ আঙুৰ খাইছে তেওঁলোকক পুলিচে তদন্ত কৰি আছে সেইখিনি খবৰো পাইছোঁ মোক এতিয়া সান্তনা মই নিজেই ল'ব পৰা নাই কিন্তু আপোনালোকৰ চেনেলৰ নিউজবোৰ মই অলপ অলপ চাই আছোঁ যিহেতু মোৰ ছোৱালীক ন্যায় লাগে আপোনালোকৰ বাতৰিয়ে যাতে মোৰ ছোৱালীজনী ন্যায় পাব বিচাৰিছোঁ তিনিজন মানুহৰ নাম সাঙুৰ খাইছে আজি যোৱাকালি ৰাহুল শইকীয়াও গ'ল তাকো মানে হেৰি কৰিছে কিন্তু যিজন ঘৰৰ ভাড়া মালিক ঘৰৰ মালিক ৰমেশ ভৰালী তেখেতক এবাৰো সুধিবলৈ তেওঁলোকৰ মানে সময় নোলালে নেকি অৱশেষত দিশপুৰ আৰক্ষীৰ তদন্তৰ পিছত প্ৰমাণ হয় যে অনুষ্কা শইকীয়াই আত্মহত্যা কৰিছিল আৰু এয়া আছিল প্ৰেমজনিত কাৰণত কিন্তু অনুষ্কা শইকীয়াৰ আত্মহত্যাৰ সৈতে কোনো ধৰণৰ সম্পৰ্ক নাছিল প্ৰেমিক ৰাহুল শইকীয়াৰ যাৰ বাবে দিশপুৰ আৰক্ষীয়ে জেৰাৰ অন্তত ঘৰলৈ যাবলৈ দিলে প্ৰেমিক ৰাহুল শইকীয়াৰ